খলিয়া তো কি কব লছ পাগল দেখা নাই নি বলিয়া গাধ বলছ আক জাবর ও ভাই তো গাধ বনা লাগে ইমান বৰখন বত ইমান ঠান্ডা তো গাধ বনা লাগে বেমাৰ পৰি পাগল আৰে আৰে যাব মুছৰ পা তুলখা বনাব খুছ লেটেৰা খেছৰ টিকেটো কুলা ফেছা দুজা গম পাবি না পাগল সাবি আক তো যদি বেমাৰ পৰটুক যদি সাবলে আহু এ যা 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 তুলখা কুলা ফেছা সাবলে নাহিলো হব মুক সালা কি কথা কবলে মোক আজি আমার গার্লফ্রেন্ডে লগ করবলে মাতিছে এনেও এনেও তাই কই থাকে মো গাটো গুন্ধা গুন্ধা বলিকে গান ধাকে মই থাকিবহে পাওঁ দিনা এ যা তুই লিখিয়া নালাগে মোৰ ওচৰত ধুই লম পাই গাটো ভালকে আজি গার্লফ্রেন্ডক লগ করব যাব লাগিব রুকো জরা সবর করো এ বন্ধু অকল আছো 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 বৰ বেছি চিন্তা কৰিব নালাগে আৰু দেখিলে নহয় ভিডিঅ'টো ঠাণ্ডা দিনত গা ধোৱা অৱস্থা সেইটো কাৰণে ঠাণ্ডা দিনকেইটা গা ধুওঁতে অকণমান সাৱধান হ'ব মোৰ হিচাপতো ধুবই নালাগে একেবাৰে বহাগ বিহুত ধুবগৈ আৰু এই ঠাণ্ডা দিনকেইটা নুধুই আৰু মই এনেই জমনি কৰিছোঁ আপোনালোকৰ যা যি মৰ্জি যেনেকৈ মন যায় গা ধুব এনেই জমনি কৰিছোঁ প্ৰায়ভাগ মোৰ চেনেলটোত মই ব্লগিং ভিডিঅ' আপলোড কৰোঁ এইটো ফাৰ্ষ্ট টাইম মই এনেকুৱা এটা ভিডিঅ' আপলোড কৰিছোঁ এটা কমেডি ভিডিঅ' জনাব কেনেকুৱা পালে ভিডিঅ'টো চাই আৰু যদি ভিডিঅ'টো চাই ভাল পালে ভিডিঅ'টো লাইক কৰিব কমেণ্ট এটা কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু যদি এনেকুৱা ভিডিঅ' বিচাৰে তেতিয়াহ'লে কমেণ্টত জনাব যদি ভাল লাগিল ভিডিঅ'টো ঠিক আছে আকৌ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে তেতিয়ালৈকে বাই বাই